নমস্কাৰ, স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। তোমালোকে দেখিছে গামোচা আৰু চুৰিয়া পিন্ধি লৈছোঁ, গম পাইছে। আজি যাবলৈ ওলাই আছোঁ মই বৰভেটি নামঘৰলৈ। যোৰহাটত আছে বৰভেটি নামঘৰ, তো বলকচোন আমি তেতিয়াহ'লে বৰভেটি নামঘৰ চাবলৈ যাওঁ। মই আছোঁ এতিয়া গোলাঘাটতে আৰু মই তালৈ যোৱা নাই, এবাৰ প্ৰথম যাম। তো ৰাস্তা পদূলি বৰ ভালকৈ চিনি নাপাওঁ। অঁ, মোবাইলৰ অৱস্থা বেয়া। বৰভেটি নামঘৰ ইয়াৰ পৰা দেখাইছে 43 কিলোমিটাৰ। তো বলকচোন তেতিয়াহ'লে আমি গৈ থাকোঁ। পুলিবোৰৰ ওচৰত ধুনীয়াকৈ ৰাস্তা কাণতে দুখন গেট বনাই থোৱা আছিলে আৰু তাত সুধিলোঁ, তাত ক'লে সেইটো ৰাস্তা ভাল নহয়, অলপ আগত যাবলৈ গ'লে। তো ইয়াত এইটো এটা ফ'ৰ্ড ডিলাৰ আছে, ডিলাৰটো তাৰপৰা এইটো টাটা মটৰ্ছৰ এটা এইটো ডিলাৰ আছে। তারপরে ইয়ারপর অকমান আগলে গিয়ে পেলায় রাইট সাইডে একটা রাস্তা আছে বলে কলে এটাতে সুমাই যাব বলে এবার ভাল বলে কেছে। সিধা ডাইরেক্ট গলে তেতিয়া আমি পাই যাবগে এই রাস্তা থেকে। অকমান বেয়া এই রাস্তা দিয়ে সুমাই যাব লাগবে। ইয়াত কোনোবা আহে যদি অটো চটো পাই যাব, ইয়াত বৰভেটি নামঘৰলৈকে যায় এইবিলাক অটো আছে। এই রাস্তা দিয়ে যাব, আমি এফালে সিধা গৈ থাকিলে পামগে বলে কৈছে। বলকচোন সুমাই গৈ ইয়াৰপৰা অকণমান আছে এইখন দিল্লী পাব্লিক স্কুল। এইখনৰ পৰা এতিয়া অকণমান লোকেশ্যনটো চাব লাগিব, এইটো ৰাস্তাইদি যাব লাগিব। বলক গৈ থাকোঁ তেতিয়া চাওক বগলীবিলাক কিমান ধুনীয়া লাগিছে। ফাইনেলি পাই গ'লোহি গেটখন, আদৰণি তোৰণ, শ্ৰী শ্ৰী অষ্টভোজ দেৱৰ প্ৰতিষ্ঠিত বৰভেটি। আৰু ইয়াৰপৰা আৰু অকণমান সোমাই যাব লাগিব। বলক তেতিয়াহ'লে আৰু গৈ থাকোঁ। শৰাই বস্তুখিনি আমি ইয়াৰ পৰাই লৈ ল'লোঁ। ইয়াত নিমখ দিয়া হয় ন? এটা নিমখৰ নিয়মটো কি বাৰুদান আৰু চাই থাকক আমি ভিতৰলৈ। শৰাই বস্তুখিনি ইয়াতে লৈ ল'লোঁ আৰু লৈ পেলাই এতিয়া সোমাই আহিলোঁ। এইখন ইয়াৰ ভিতৰৰ পৰিৱেশটো চাই লওক। বৰভেটি নামঘৰ ভাগৰ বিষয়ে আমাৰ ওচৰতে এজন আমাৰ বাপ এজন আছে, বাপজনৰ পৰাই আমি জানিলোঁ কথাখিনি, আপোনালোকে চাই থাকক। মানে বৰভেটিটো আমাৰ মানে শ্ৰী শ্ৰী অষ্টভোজ নামৰ আমাৰ প্ৰভু ঈশ্বৰে মানে 890,000 ভকত আনি বৰভেটিটো তৈয়াৰ কৰিছিলে, বনাইছিলে অংশটো। তাৰপিছতে সেই তেতিয়াৰ পৰা বুলি মানে এই প্ৰতি বছৰে মানে এই মানে এই মানে ভাদ মাহত এই অনুষ্ঠানটো মানে ভাদমহীয়া নামটো আয়োজন কৰি আহিছে। সেই সমিতি এখন থাকে ইয়াত, পৰিচালনা সমিতি এখন। সেই পৰিচালনা সমিতিখনে মানে আপোনাৰ এই তত্বাৱধান কৰে। তত্বাৱধান কৰি পেলাই ভকত বৈষ্ণৱ আহিলে ইয়াতে মানে সেৱা লয়। তাৰপিছতে ইয়াতে সেৱা ল'লে কিবা অপায় অমংগল মানে নাশ হয় বুলি মানে ইয়াৰ মানে এটা প্ৰবাদ আছে। গতিকে ভকত বৈষ্ণৱ এতিয়া তেনেকৈ আহি থাকে আৰু। এইভাগ হ'ল, এইভাগে সেই বৰভেটি ভাগ। তেতিয়া যুগতে চপৰাই চপৰা মাটি দি সকলোৱে বোলে এইটো ভেটি বনাইছিলে আৰু এইটো উচ্চতা আছিলে 60 ফুটৰো অধিক আছিল। এতিয়া ইয়াৰ উচ্চতা কমি গ'ল ভেটিটোৰ, চাই লওক। এইটো চাৰিফালে ঘূৰিব লাগে বোলে, তেতিয়া ঘূৰিলে ইয়াৰ মনোকামনা পূৰা হয় বুলি কয়।
ভিডিওটো ইমানেই আছিলে আৰু আজি খৰাইখন দিয়াৰ উদ্দেশ্যটো আছিলে মায়ে বহু বছৰ আগতে খৰাইখন আগবঢ়াই দিছিলে সেইটো আজি খৰাইখন দিলোগৈ আজি ভিডিওটো ইমান আছিলে ধন্যবাদ।